নমস্কাৰ, আপোনালোক সকলোকে লাৰ্ণ এছ পি কে ইউটিউব চেনেলত স্বাগত জনাইছোঁ। মই হৈছোঁ শিৱজাত খনিকৰ। বন্ধুসকল, আমি একেৰাহে আসাম পুলিচৰ ABUP ৰিটেন এক্সামৰ প্ৰতি লক্ষ্য ৰাখি ভিডিঅ' বনাই আহি আছিলোঁ আৰু এনেধৰণে আমি ৰিজনিঙৰ বহুত ভিডিঅ' বনালোঁ। এইটো হৈছে 41 নম্বৰ ভিডিঅ'। আপোনালোকে যদি ভিডিঅ'কেইটা এতিয়ালৈকে চোৱা নাই, তাৰ লিংক ডেছক্ৰিপশ্যনত পাব, নাইবা ওপৰত আই বটন ক্লিক কৰি চাব পাৰিব। গতিকে আপোনালোকে তাত গৈ ভিডিঅ'কেইটা চাব। অলৰেডি আমি বহুত কুৱেশ্যন ডিছকাছ কৰিলোঁ ৰিজনিঙৰ ওপৰত আৰু প্ৰত্যেককেইটা প্ৰশ্ন হৈছে গুৰুত্বপূৰ্ণ প্ৰশ্ন। গতিকে পৰীক্ষাত যাতে প্ৰশ্ন এনেধৰণৰ আহিলে আমি কৰিব পাৰোঁ তাৰ ওপৰত আমি গুৰুত্ব ৰাখিছোঁ। গতিকে বলক, আজি যিকেইটা প্ৰশ্ন লৈছোঁ প্ৰশ্নকেইটা আমি আলোচনা কৰোঁ। বন্ধুসকল, প্ৰথমতে যিটো প্ৰশ্ন লৈছোঁ সেই প্ৰশ্নটো সোধা আছে যে তলত দিয়া শৃংখলাৰ পৰা প্ৰশ্নপত্ৰ স্থানত কি হ'ব কোৱা। এইটো হৈছে এলফাবেট ছিৰিজৰ এটা প্ৰশ্ন আৰু এনেধৰণৰ প্ৰশ্ন আহিলে আমি উত্তৰ কেনেকৈ কৰিম। আপোনালোকে লক্ষ্য কৰিব লাগিব যে প্ৰথমতে যিকেইটা ইয়াত লেটাৰ্ছ দিয়া আছে, যিকেইটা আপোনালোকে বৰ্ণ দেখা পাইছে, এই বৰ্ণকেইটা ইটোৰ লগত সিটোৰ কেনেধৰণে সম্বন্ধ আছে, অৰ্থাৎ এই বৰ্ণ তিনিটাৰ মাজত কেনেধৰণৰ সম্বন্ধ আছে, নাইবা এই তিনিটা বৰ্ণৰ লগত এই তিনিটা বৰ্ণৰ কি সম্বন্ধ আছে, নাইবা ইয়াতনো কেনেধৰণে সম্বন্ধটো আছে, আমি তাক প্ৰথমতে চাব লাগিব। আৰু তাৰ পিছতে আমি একেটা পদ্ধতি ব্যৱহাৰ কৰি উত্তৰটো পাম। গতিকে আমি কি কৰিম, এতিয়া ৰিলেশ্যনশ্বিপটো চাই লওঁ। আপোনালোকে যদি লক্ষ্য কৰিছে দেখা পাব যে এটা কথা চাব, আপোনালোকে আমি এই সম্বন্ধটো এনেধৰণে চাম, এছৰ পিছত ভিলৈ গুচি গ'লোঁ, ভিৰ পিছত কালৈ যাম, এতিয়া ৱাইলৈ যাম, আৰু ঠিক তেনেধৰণে আমি যিটো প্ৰথমৰ বৰ্ণ আছিলে প্ৰত্যেকটো প্ৰথমৰ বৰ্ণটো আমি এটাকে চাই ল'ম। এতিয়া চাওক, এছ আৰু ভিৰ মাজত যিটো ৰিলেশ্যনশ্বিপ আছে বা কিমানটো ডিষ্টেঞ্চ আছে আমি যদি চাওঁ কেনেধৰণে পাম। এছৰ পিছত আমি কি পাওঁ বন্ধুসকল, আপুনি যদি চাই এছৰ পিছত পায় টি, টিৰ পিছত কি পায় ইউ, ইউৰ পিছত কি পায় ভি, ঠিক তেনেধৰণে আমি ভিটো পাব পাৰোঁ। অৰ্থাৎ কি কৰিলে, এছৰ পিছত মাজতে দুটা বাদ দিলে আৰু মাজতে দুটা বাদ দি আমি ভিটো পাই গ'লোঁ। আৰু ইয়াৰ পিছত যদি আপোনালোকে চাই ভালদৰে লক্ষ্য কৰিব, ভি পিছত কি হয় বন্ধু, আমি ভি পিছত পাওঁ ডব্লিউ, হয়নে, আৰু ডব্লিউ পিছত আমি পাওঁ এক্স, এক্সৰ পিছত আমি কি পাওঁ ৱাই। অৰ্থাৎ ভি পিছত কি কৰিলে বন্ধুসকল, মাজতে ডব্লিউ আৰু এক্সক বাদ দি দিলে, কেইটা বাদ দিলে, দুটা বাদ দিলে। গতিকে আমি সেই একেটা পদ্ধতিৰে আমি কি কৰিম, এতিয়া দুটা বাদ দি নেক্সট যিটো পাম আমি সেইটো প্ৰথমতে লিখি ল'ম। গতিকে ৱাইৰ পিছত যদি আমি চাওঁ কি কি পাব পাৰোঁ, ৱাইৰ পিছত আমি পাওঁ জেড পাওঁ। এতিয়া কি হ'ব বন্ধুসকল, জেডৰ পিছততো একোৱে নাই, কি কৰিম আমি, এতিয়া প্ৰথমলৈ গুচি আহিম। এ বি চি ডি প্ৰথমতে আৰম্ভ কৰিলে কি হ'ব, এ আৰু আমি বি পাম, গতিকে আমি এ বি লিখি ললোঁ। এতিয়া আমি কি পাইছিলোঁ বন্ধুসকল, ইয়াত যিহেতু ৱাই আছিলে গতিকে মাজত দুটা এৰি দিলোঁ, জেড আৰু এ এৰি দিলে আমি প্ৰথমতে কি পালোঁ, বি পালোঁ। গতিকে ইয়াত কি বহিব, প্ৰথমতে আমি ইয়াত বি বহাম। গতিকে আমি কেনেধৰণে গ'লোঁ, এনেধৰণে গৈ আমি বিটো পালোঁ। গতিকে সেই একেটা পদ্ধতি আমি নেক্সটতে এপ্লাই কৰিম। ইয়াত যদি চাই আৰ আৰু ইউৰ মাজত যিটো সম্বন্ধ আছে, আৰৰ পিছত আমি যদি এছ আৰু টিক বাদ দি দিওঁ, এছ আৰু টিক বাদ দি দিলে আমি ইউ পাওঁ, হয়নে, ঠিক তেনেধৰণে ইউৰ পৰা যদি আমি ভি আৰু ডব্লিউক বাদ দি দিওঁ, কি পালোঁ, ভি আৰু ডব্লিউ যদি বাদ দি দিওঁ আমি কি পাম, এক্স পাম, হয়নে, আৰু এক্সৰ পিছত আমি এনেধৰণে এনেধৰণে দুটা এৰি যিটো পাম সেইটো হ'ব উত্তৰটো। গতিকে আমি কি এৰিলোঁ, ৱাই আৰু আমি জেড এৰি দিম, ৱাই আৰু জেড যেতিয়া আমি এৰি দিম তেতিয়া আমি কি পাম, প্ৰথমতে এ পাম, গতিকে বিৰ পিছত এ আহিলে। এতিয়া আমি ডাইৰেক্ট এনচাৰটো কৰিব পাৰোঁ। কথাটো হ'ল, আমি একেবাৰে শেষতো নকৰাকৈ উত্তৰটো এতিয়া কেনেকৈ কৰিম, এইটো এটা ডাঙৰ প্ৰশ্ন। আপোনালোকে চাব, যদিহে আপোনালোকে উত্তৰসমূহত চাই, চাবচোন ইয়াত এ আৰু জেড আছে, আমি প্ৰথমতে বি আৰু এ পাইছোঁ, গতিকে এইটো এলুমিনেট হৈ গ'ল, এইটো কাম নাইকিয়া হৈ গ'ল, হ'লনে। আৰু তাৰপিছত চাওক বি আৰু এ আছে, হয়নে, ইয়াত বি আৰু এ পাইছোঁ, গতিকে এইটো এনচাৰ হোৱা চান্স আছে। পিছত চাওক ইয়াত এ বি আছে, ই কেঞ্চেল হ'ল, এ বি আছে ইয়াত কেঞ্চেল হ'ল, গতিকে আমি এটা দেখিলোঁ অপশ্যন বি আছে, গতিকে অপশ্যন বিটো হৈ গ'ল শুদ্ধ, গতিকে ইয়াত চি হ'ব লাগে। এতিয়া হয়নে নহয় আমি তাক চাম। যদি চাই টি পিছত আমি ডব্লিউ পাবৰ কাৰণে আমি টি পিছত ইউ আৰু ভিক বাদ দিলোঁ, হয়নে, ডব্লিউ পিছত যদি আমি জেড পাওঁ তেতিয়াহ'লে আমি মাজত কি কি এৰি দিলোঁ, এক্স আৰু ৱাইক বাদ দিলোঁ, গতিকে জেডৰ পিছত আমি দুটা এৰিব লাগিব, এ আৰু বিক এৰিব লাগিব, তেতিয়া আমি কি পাম, চি পাম, গতিকে চি হ'ব ৰাইট এনচাৰটো। কি হ'ল বন্ধুসকল, বি এ চি। দেখা পালে আমি কেনেকুৱা ধৰণৰ পদ্ধতি ব্যৱহাৰ কৰিলোঁ। আৰু এটা পদ্ধতি আছে বন্ধুসকল, আমি যে যিটো ধৰণে কৰিলোঁ এনেধৰণে নকৰি আৰু এটা পদ্ধতি আমি ব্যৱহাৰ কৰি উত্তৰটো কৰিব পাৰোঁ কেনেধৰণে, আপোনালোকে চাব। আৰৰ পিছত কি হয় বন্ধুসকল, এ আৰৰ পিছত এছ হয়, হয়নে, এছৰ পিছত কি হয় টি হয়, হয়নে, ইউ পিছত ভি, ভি পিছত ডব্লিউ হয়, এক্সৰ পিছত ৱাই, ৱাই পিছত কি হয় জেড হয়, গতিকে তেনেকুৱা ধৰণৰ ফৰ্মুলা ইয়াত ক'ত ব্যৱহাৰ হৈ আছে, ইয়াত হৈ আছে এ পিছত বি, বি পিছত চি হৈ আছে, গতিকে অপশ্যন বিটো হৈ গ'ল শুদ্ধ উত্তৰ। আমি এনেধৰণৰ উত্তৰটো কৰিব পাৰোঁ। মই ভাবোঁ আপোনালোকে এনেকুৱা ধৰণৰ প্ৰশ্ন আহিলে পৰীক্ষাত নিশ্চয় উত্তৰ কৰিব পাৰিব আৰু বুজি পালে যে কেনেকৈ আমি উত্তৰটো কৰিলোঁ। গতিকে বলক আমি নেক্সট প্ৰশ্নটো আলোচনা কৰোঁ। যিটো দুই নম্বৰ প্ৰশ্ন বন্ধুসকল, এইটো এটা মষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন। কিয় ইম্পৰ্টেণ্ট বুলি কৈছোঁ, এনেধৰণৰ প্ৰশ্ন পৰীক্ষাত প্ৰায় অহা দেখা যায় আৰু প্ৰশ্ন এনেধৰণে অহাৰ লগে লগে আমাৰ খেলিমেলি লাগে। খেলিমেলি কেনেকৈ লাগে, প্ৰথমতে প্ৰশ্নটো পঢ়িলোঁ কি দিছে, তলত দিয়া বৰ্ণ শৃংখলাৰ পৰা কিছুমান বৰ্ণ হেৰাই আছে, অৰ্থাৎ এটা শৃংখলা আছে আৰু এই শৃংখলাটোৰ পৰা কিছুমান বৰ্ণ হেৰাই আছে।
হেৰাই থকা বৰ্ণসমূহ ক্ৰম অনুসাৰে তলত দিয়া বিকল্পসমূহৰ পৰা বিচাৰি উলিওৱা। আমি ক্ৰম অনুসাৰে কি হ'ব, ইয়াতনো কি বহিছে, এনেধৰণে বহাৰ পিছত যিটো ক্ৰম হ'ব সেই অনুসাৰে কি হ'ব আমি এতিয়া তাক ক'ব লাগিব। এনেকুৱা ধৰণৰ প্ৰশ্ন আহিলে পৰীক্ষাত আমি কেনেকৈ উত্তৰ কৰিব লাগিব মই আপোনালোকক জনাইছোঁ, আপোনালোকে চাব। আৰু এটা ভিডিঅ'ত অলৰেডি মই আলোচনা কৰিছোঁ, তাৰ লিংক ডিছক্ৰিপশ্যনত দিম, আপোনালোকে চাবলৈ নাপাহৰিব। এনেধৰণৰ প্ৰশ্ন হোৱাৰ লগে লগে আমি এটা সাধাৰণতে ভুল কৰোঁ। ভুল কেনেকৈ কৰোঁ, ইয়াত আমি প্ৰথমতে চাওঁ কি কি আছে। আৰ আছে, গতিকে আমি ইয়াত আৰ বহাই দিলোঁ, টি বহাই দিলোঁ, ইউ বহাই দিলোঁ, খালী ঠাইবিলাক চাই চাই, ঠিক আছে, এছ বহালোঁ, আৰ বহালোঁ, ইউ বহালোঁ। এতিয়া আমি চাওঁ ইয়াত কিবা ছিৰিজ হৈছে নেকি, দেখা পালে একো ছিৰিজ হোৱা নাই, গতিকে ভুল হ'ল। আকৌ এটা বহালোঁ, আকৌ এটা বহালোঁ, আকৌ এটা বহালোঁ, এনেধৰণে আমি বহাই গৈ থাকোঁ আৰু আমাৰ ভুল হৈ যায়। আৰু এনেধৰণে বহাই থাকিলে আপোনালোকে কোনো ধৰণৰ ছিৰিজ নাপায়। গতিকে উত্তৰটো কেনেকৈ কৰিম, উত্তৰটো কৰিবৰ কাৰণে আপোনালোকে কি কৰিব লাগিব, প্ৰথমতে কাউণ্ট কৰিব লাগিব, গণিব লাগিব যে ইয়াত কেইটা ঠাই আছে। কেনেকৈ ধৰণে আপোনালোকে চাব, এটা ঠাই পালোঁ হয়নে, এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল, কেইটা পালোঁ আমি ইয়াত, ষোল্লটা ঠাই পালোঁ। গতিকে এই যে ষোল্লটো পালোঁ এইটো হৈছে মেইন। কেলৈ কৈছোঁ এই ষোল্লটোক এতিয়া আমি কিহেৰে ডিভাইড কৰিব পাৰোঁ, আপোনালোকে যদি চাই, ফ'ৰ ইনটু ফ'ৰ যদি আমি কৰোঁ কি পাম, ষোল্ল পাম, হয়নে? আৰু যদি আমি এইট ইনটু টু কৰোঁ আমি কি পাম, ষোল্ল পাম। এতিয়া এনেধৰণে যে পালে, অৰ্থাৎ আমি ইয়াক কেইটাকৈ ভাগ কৰিব পাৰিম, চাৰি ভাগ কৰিব পাৰিম, আঠটাকৈ ভাগ কৰিব পাৰিম, নাইবা আমি দুটাকে ভাগ কৰিব পাৰিম। এতিয়া আমি প্ৰথমতে চাৰিটাকৈ ভাগ কৰি চাওঁ, চাৰিটাকৈ ভাগ কৰি মানে কেনেধৰণে কৰিম চাব, এক দুই তিনি চাৰি হ'ল, হ'লনে? গতিকে এনেধৰণে চাৰি হোৱাৰ পিছতে আমি মাজতে এডাল আঁচ পাৰি দিলোঁ, অৰ্থাৎ চাৰি বুলি আপোনালোকক কৈছিলোঁ। গতিকে ইয়াতো এতিয়া চাৰিটা হ'ল, গতিকে মাজতে এডাল আঁচ পাৰি দিলোঁ, ইয়াতো চাৰিটা হ'ল, গতিকে আমি এডাল মাছ পাৰি দিলোঁ, মাজতে আঁচ পাৰি দিলোঁ, আপোনালোকে দেখা পালে। গতিকে এনেকৈ ধৰণে আমি চাৰিটা ভাগ কৰি ল'লোঁ। এতিয়া চাৰিটা ভাগ কৰাৰ লগে লগে আমি উত্তৰটো কৰিবলৈ সহজ হ'ব। কেনেকৈ ধৰণে সহজ হ'ব আপোনালোকে চাওক। এতিয়া চাওক ইয়াৰ চাৰিটাৰ মাজত এই চাৰিটা সম্বন্ধ কি আছে, এই চাৰিটা আৰু এই চাৰিটাৰ মাজত সম্বন্ধ কি আছে আপোনালোকে চাওক। ইয়াত প্ৰথমৰ পজিশ্যনটো আপোনালোকে চাওক কি আছে, খালী আছে। ইয়াৰ প্ৰথম পজিশ্যনটো কি আছে, আৰ আছে। গতিকে আমি ইয়াত কি লিখি দিব পাৰোঁ, আৰ লিখি দিব পাৰোঁ। ইয়াৰ দ্বিতীয় পজিশ্যনত কি আছে, টি আছে। ইয়াৰ দ্বিতীয় পজিশ্যনত টি আছে, গতিকে আমি ইয়াৰ যিটো দ্বিতীয় পজিশ্যন আছে আমি তাত টি লিখি দিব পাৰোঁ, অৰ্থাৎ ইয়াতো আপোনালোকে চাওক দ্বিতীয় পজিশ্যনতে টি আছে, হয়নে? ঠিক তেনেধৰণে ইয়াত তৃতীয় পজিশ্যনত কি আছে, ইউ আছে। গতিকে আমি এই তৃতীয় পজিশ্যনটোত কি কৰিব পাৰোঁ, ইউ লিখি দিব পাৰোঁ। আৰু ইয়াতো চাওক আপোনালোকে তৃতীয় পজিশ্যনত ইউ আছে আৰু ইয়াতো তৃতীয় পজিশ্যনত ইউ আছে, হয়নে? আৰু একেবাৰে শেষত যিহেতু ইয়াত খালী আছে, গতিকে ইয়াত চালোঁ কি আছে, একেবাৰে শেষত এছ আছে, গতিকে আমি এছ লিখি দিলোঁ, হ'লনে? আৰু ঠিক তেনেধৰণে যদি আমি চাওঁ, ইয়াতো আমি একেবাৰে শেষত এছ লিখি দিব পাৰোঁ, কাৰণ একেবাৰে শেষত এছ বহিছে। আৰু আপোনালোকে চাওক, যিহেতু প্ৰথমতে আৰ বহে মই কৈছিলোঁ, গতিকে ইয়াত প্ৰথমৰ স্থানটো থাকি গৈছিলে, চ' ইয়াত আমি আৰ লিখি দিলোঁ। এতিয়া আমি চাম যিকেইটা লিখিলোঁ এই লিখাকেইটা এটা এটাকৈ চিৰিয়েলকৈ লিখি যাম। চাওকচোন, আৰ টি ইউ এছ, আৰ টি ইউ এছ চবতে এটা ফৰ্মুলা হৈ গ'ল, এটা ছিৰিজ বনিলে। গতিকে প্ৰথমতে আমি কি পালোঁ, আৰ পালোঁ, গতিকে আৰ লিখি ল'লোঁ। তাৰপিছত আমি কি পালোঁ, এছ পালোঁ, গতিকে এছ লিখিলোঁ। তাৰপিছত কি পালোঁ, ইউ পালোঁ, ইউ লিখিলোঁ। তাৰপিছত আৰ পালোঁ, আৰ লিখিলোঁ। তাৰপিছত টি পালোঁ, টি লিখিলোঁ। আৰু তাৰপিছত একেবাৰে শেষত পালোঁ এছ। গতিকে এইটোৱে হৈ গ'ল এনচাৰটো। ক'ত আছে আমি তাক চাম, আৰ এছ ইউ আৰ টি এছ, আৰ এছ ইউ আৰ টি এছ, গতিকে ডি পালোঁ, অপশ্যন ডিটো হৈ গ'ল শুদ্ধ উত্তৰ। কেনেধৰণে উত্তৰটো কৰিলোঁ দেখা পালে, কিমান সহজ হৈ গ'ল দেখা পালে আপোনালোকে। গতিকে এনেধৰণৰ প্ৰশ্ন অহাৰ লগে লগে এনেকৈ আপোনালোকে ভাগ ভাগ কৰি ল'ব, তেতিয়া উত্তৰটো সহজতে কৰিব পাৰিব। গতিকে বলক আমি তিনি নম্বৰ প্ৰশ্নটো আলোচনা কৰোঁ। বন্ধুসকল, যিটো তিনি নম্বৰ প্ৰশ্ন, প্ৰশ্নটো সুধিছে যে তলত দিয়া শৃংখলাৰ পৰা আগৰ সংখ্যাটো বিচাৰি উলিওৱা। আৰু এইটো হৈছে বন্ধুসকল এটা নাম্বাৰ ছিৰিজৰ প্ৰশ্ন, আৰু এনেধৰণৰ প্ৰশ্ন পৰীক্ষাত প্ৰায় দিয়া দেখা যায়। গতিকে বলক আমি এই প্ৰশ্নটোৰ উত্তৰনো কেনেধৰণে কৰিব পাৰোঁ তাক চাম। সাধাৰণতে আমি কি কৰোঁ, এই 235ক আমি প্লাছ বা মাইনাছ কৰি চাওঁ যে 457 যিটো নাম্বাৰ নেক্সট পাইছোঁ ইয়াৰ লগত আমি প্লাছ মাইনাছ কৰি চাওঁ, আৰু ইয়াতো আমি প্লাছ মাইনাছ কৰি চাওঁ। নাইবা আমি কি কৰোঁ, ইয়াক আমি গুণা কৰোঁ, নাইবা আমি হৰণ কৰোঁ, এনেধৰণে কৰি আমি নেক্সটৰ নাম্বাৰটো কেনেধৰণে পালোঁ তাক আমি ফাইণ্ড আউট কৰিবলৈ চাওঁ। অৰ্থাৎ আমি যদি চিম্পলি ক'বলৈ যাওঁ, আমি ইয়াত থকা যিটো ৰিলেশ্যনশ্বিপ আছে আমি সেই ৰিলেশ্যনশ্বিপটো চাবলৈ যাওঁ, তেতিয়া আমি উত্তৰটো পাওঁ। যদিহে আমি দুই লগত দুই যোগ কৰি দিওঁ কিমান হয়, চাৰি হয়, হয়নে? ঠিক তেনেধৰণে তিনিৰ লগত যদি আমি দুই যোগ কৰি দিওঁ কিমান হয়, পাঁচ হয়। আৰু পাঁচৰ লগত যদি আমি দুই যোগ কৰিলোঁ সাত, হয়নে? গতিকে আপোনালোকে কি দেখা পালে এতিয়া, আপোনালোকে দেখা পালে যে চবতে দুই দুই যোগ কৰি গৈ আছে, দেখা পালেনে আপোনালোকে? গতিকে একেটা পদ্ধতিৰে যদি আমি চাওঁ, চাৰিৰ লগত কিমান যোগ কৰিলে আমি ছয় পাম, দুই যোগ কৰিলে পাম। পাঁচৰ লগত কিমান যোগ কৰিলে আমি সাত পাম, দুই যোগ কৰিলে পাম। সাতৰ লগত কিমান যোগ কৰিলে আমি ন পাম, দুই যোগ কৰিলে পাম। অৰ্থাৎ আমি প্লাছ কৰি দিছে, কিমান প্লাছ কৰিছে, 222ক প্লাছ কৰি দিছে। গতিকে আমি নেক্সটটো 222ক প্লাছ কৰি দিব লাগে, তেতিয়া আমি উত্তৰটো পাই যাম। অৰ্থাৎ 679ৰ লগত যদি আমি 222ক প্লাছ কৰি দিওঁ, উত্তৰটো পাই যাম।
চাওক এতিয়া নৰ লগত যদি আমি দুই যোগ কৰোঁ কিমান হ'ল এঘাৰ, গতিকে উকুৱেল্লে এক। সাত দুই ন, ন একে দহ শূন্য হ'ল, হ'লে উকুৱেল্লে এক। গতিকে ছয় দুই আঠ একে ন, কিমান পালোঁ আমি 901 পাই গ'লোঁ। গতিকে 901টো হৈ গ'ল শুদ্ধ উত্তৰ। কিমান প্লাছ কৰিছে? 222 প্লাছ কৰিছিলে, গতিকে ঠিক তেনেধৰণে আমি 222 প্লাছ কৰি দিলোঁ। কিমান পালোঁ? 901 পালোঁ। ক'ত আছে? অপশ্যন ডিত আছে, গতিকে অপশ্যন ডিটো হৈ গ'ল শুদ্ধ উত্তৰ। দেখা পালে কিমান সহজকৈ আমি উত্তৰটো কৰিলোঁ। বলক আমি এতিয়া নেক্সট প্ৰশ্নটো আলোচনা কৰোঁ। বন্ধুসকল, এই প্ৰশ্নটো হৈছে এটা মষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন। মই মষ্ট ইম্পৰ্টেণ্ট বুলি কিয় কৈছোঁ? আপোনালোকক এনেধৰণে কেলেণ্ডাৰৰ এটা প্ৰশ্ন পৰীক্ষাত দিবই, আৰু এই প্ৰশ্নটো আপোনালোকে ৰিজনিঙৰ পাৰ্টত ল'ব পাৰে, নাইবা আপোনালোকে নিউমেৰিকেল যিটো পাৰ্ট আছে, নিউমেৰিকেল এবিলিটি, তাতো আপোনালোকে ল'ব পাৰে। চ' আমি এতিয়া ইয়াৰ উত্তৰটো কৰি চাওক কেনেধৰণে আমি উত্তৰটো কৰিব পাৰোঁ। সাধাৰণতে আপোনালোকক মই এটা কথা কৈ দিছোঁ, এনেধৰণৰ প্ৰশ্নবিলাক উত্তৰ কৰিবলৈ হ'লে আমি কি চাব লাগে? প্ৰথমতে আমি চাব লাগে যে যিটো প্ৰথম ডেট দি আছে কি দিছে। যদি 18 February 2005, কি বুলি ক'লে? 18 February 2005। গতিকে এই যে 2005, আমি 18 February 2005 যে পালোঁ, এই তাৰিখটোৰ পৰা এই তাৰিখটোলৈ মাজত কিমান দিন আছে আমি তাক উলিয়াব লাগে। আপুনি কেনেধৰণে উলিয়াই সেইটো আপোনাৰ কথা। আমি উলিয়াব লাগে কি, 18 February 2005 পৰা 18 February 2007 মাজত কিমান দিন সময় আছে আমি তাক ফাইণ্ড আউট কৰিব লাগে। আৰু আমি যদি সেইটো ফাইণ্ড আউট কৰিব পাৰোঁ, আমি উত্তৰটো সহজতে পাই যাম। চ' আমি এতিয়া কৰি চাম যে আমি কেনেধৰণে ইয়াক উলিয়াম। যদি চাওঁ 18 February 2005 শুক্ৰবাৰ হয়, তেন্তে 18 February 2007 কি বাৰ হ'ব বুলি সুধিছে। মই ডাইৰেক্টলি এনচাৰটো কৈ দিছোঁ, অপশ্যন হৈছে এ। আপোনালোকে উত্তৰ কৰিব পাৰিব ডাইৰেক্টলি এনেকৈয়ে। কেনেকৈ মই আপোনালোকক জনাইছোঁ, আপোনালোকে চাব কি কৰিব লাগে। আমি 18 February 2005 হোৱাৰ লগে লগে এই 2005টো আমি লিখি ল'লোঁ। এইটো প্ৰথমতে চাম লিপ ইয়েৰ হয়নে নহয়। 2005টো লিপ ইয়েৰ নহয়। 2007 আমি মাজত কি পাব পাৰোঁ? 2006 পাব পাৰোঁ, আৰু তাৰপিছতে আমি 2007 যিহেতু পাম, হয়নে? গতিকে ফেব্ৰুৱাৰী মাহৰ 18 তাৰিখ, ইয়াত ডেটটো ছেম আছে, আপোনালোকে নিশ্চয় গম পাইছে, মাত্ৰ আমি এটা বাৰটো ক'ব লাগে। এতিয়া চাব 2005 যদি কেনেবাকৈ বাৰটো শুক্ৰবাৰ হয়, তেতিয়াহ'লে 2006 হ'ব কি শনিবাৰ, 2007 কি হ'ব দেওবাৰ। কিয় হ'ল, কেনেকৈ হ'ল চাব। লিপ ইয়েৰ যদি নহয়, লিপ ইয়েৰ কেনেকৈ ফাইণ্ড আউট কৰোঁ? লিপ ইয়েৰ ফাইণ্ড আউট কৰিবৰ কাৰণে আমি 2006 হওক বা যেনেকৈ যিটো সংখ্যা থাকিব তাক আমি 4 হৰণ কৰিব লাগিব, আৰু যদি 4 হৰণ কৰিলে বাৰ যায় তেতিয়াহ'লে সি এটা লিপ ইয়েৰ হয়। তেতিয়া আমি প্লাছ 1 কৰি দিব লাগে, এক্সট্ৰাকৈ এটা দিন প্লাছ কৰি দিব লাগে। অৰ্থাৎ 365 বছৰটোত নহয় কি হ'ব, 366 হৈ যাব। গতিকে এইটোৱে হৈ গ'ল লিপ ইয়েৰ, আপোনালোকে নিশ্চয় জানে। এতিয়া আমি দেখা পালোঁ যে 2005, 2006 আৰু 2007 কি নাই বন্ধুসকল, ইয়াত ক'তো লিপ ইয়েৰ নাই। গতিকে ইয়াত কোনো ধৰণৰ এটা দিন আমি প্লাছ কৰাৰ প্ৰয়োজনীয়তা নাই। গতিকে এটা দিন যদি আমি প্লাছ কৰাৰ প্ৰয়োজনীয়তা নাই, তেতিয়াহ'লে আমি কি কৰিব লাগিব, 365 আমি 7 হৰণ কৰিব লাগিব। 7 যদি আমি ডিভাইড কৰি দিওঁ, আপোনালোকে নিশ্চয় গম পাইছে আমি কিমান দিন পাম, 52 পাম। 52 কৰাৰ পিছতো, চৰি 52 নহয়, 52 পাম, সপ্তাহ পাম। মানে কি কৈছোঁ মই আপোনালোকে বুজিবলৈ চেষ্টা কৰিব, মই কৈছোঁ যে আমি 365 যদি এটা এটাকৈ সপ্তাহ কৰি যাওঁ, কিমান সপ্তাহ পাওঁ, 52 পাই যাম। আৰু এই 52 আমাক দৰকাৰ নাই, আৰু 52 কৰাৰ পিছতো আমি এটা দিন এক্সট্ৰাকৈ থাকি যাব। কেইটা দিন থাকিব? এটাকৈ দিন এক্সট্ৰাকৈ থাকি যাব। এই যে এটাকৈ যে দিন থাকি গ'ল, এইটোৱে হৈছে আমাৰ উত্তৰটো। কেনেকৈ উত্তৰটো? এই যে আমি এটা দিন পালোঁ 2006 এটা দিন এক্সট্ৰাকৈ পামনে? পাম। আৰু এই এটাকৈ এক্সট্ৰা দিনটো শুক্ৰবাৰৰ লগত আমি প্লাছ কৰি দিম। যদিহে আমি শুক্ৰবাৰৰ লগত যদি এটা দিন প্লাছ কৰি দিওঁ, তেতিয়াহ'লে শুক্ৰবাৰৰ পিছত কি আহে, শনিবাৰ আহে। গতিকে হৈ যাব শনিবাৰ। ক্লিয়াৰ হ'ল আপোনালোকৰ নিশ্চয়? ইয়াৰ পিছত আকৌ যিহেতু আমি এটা দিন এক্সট্ৰাকৈ পাম, পামনে নাপাম আকৌ 2007 পাম। গতিকে শনিবাৰৰ পিছত এটা দিন প্লাছ কৰিলে আমি কি পাম, দেওবাৰ পাই যাম। গতিকে অপশ্যন এটো হৈ গ'ল শুদ্ধ উত্তৰ, অৰ্থাৎ আমি উত্তৰটো পাই গ'লোঁ দেওবাৰ। গতিকে ছেম ডেট হোৱাৰ পিছত যদি সেনেকৈ ধৰণে গৈ থাকে আৰু তাত যদি লিপ ইয়েৰ মাজত নাথাকে, আপোনালোকে এনেকৈ মই যেনেকৈ উত্তৰটো কৰিলোঁ তেনেকৈ উত্তৰটো কৰিবলৈ নাপাহৰিব। মই ভাবোঁ আপোনালোকে নিশ্চয় বুজি পালে এই কেলেণ্ডাৰ প্ৰশ্নটোৰ উত্তৰ আমি কেনেধৰণে কৰিলোঁ। চ' উত্তৰটো কি পালোঁ, দেওবাৰ পালোঁ। বন্ধুসকল, আমি আজি প্ৰশ্ন যিকেইটা আলোচনা কৰিলোঁ, মই ভাবোঁ আপোনালোকে নিশ্চয় বুজি পালে। এই প্ৰশ্নটোৰ উত্তৰ মই কৰি দিম বুলি ভাবিছিলোঁ, বাট মই ভাবিলোঁ আপোনালোকে নিশ্চয় আপোনালোকৰ যিটো ব্ৰেইন আছে নিজে ইউজ কৰিলে বেছি ভাল হয়, বা নিজে যেতিয়ালৈকে আপোনালোকে প্ৰেক্টিছ নকৰিব তেতিয়ালৈকে আপুনি যিমানেই নিশিকক লাগিলে একো ফাইদা নাই, একো লাভ নাই। চ' মই ভাবোঁ আপোনালোকে এই প্ৰশ্নটোৰ উত্তৰ কি হ'ব পাৰে আপোনালোকে নিজে এবাৰ ট্ৰাই কৰি চাওক। প্ৰশ্নটো সুধিছে যে প্ৰশ্নটোৰ স্থানত কি হ'ব, অৰ্থাৎ ইয়াতনো কি হ'ব, উত্তৰটো আমি ক'ব লাগে। চ' আপোনালোকে সকলোৱে কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক যে ইয়াৰ উত্তৰটোনো কি। যিটো নেক্সট ভিডিঅ' হ'ব, অৰ্থাৎ
42 নম্বৰ যিটো ভিডিঅ' হ'ব এই ভিডিঅ'টো মই আলোচনা কৰিম যে ইয়াৰ উত্তৰটোনো কি হয়। চ' আজিলৈ ইমান আছিল, মই ভাবোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু যদিহে আপুনি আসাম পুলিচৰ এ বি ইউ পিৰ কাৰণে প্ৰস্তুতি কৰি আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানেই আছিল, ধন্যবাদ।